एवरीवन इतिया बजे से इवनिंग तीन टाइम बजे बोलो होल आरु मौय अपना लोगों लोगों इतिया है ब्लॉग शेयर करने पर लालो ब्लॉगर कुनो टाइम नहीं था के मुझे इतिया मंजे में इतिया करने पर पड़ो आरु मौय बहुत बोर होए को सुनो भाभी लो ब्लॉग ट्रेस स्टार्ट करने बोले किन्हों की मौय की कोरें की न कोरें इचल के एक भबाए ना है आरु आजी मुर मन तो बहुत भालो ऐसे कारण अपना लोग के थंबनेल के अक्कन मन हलो गम पाई से सिकु कामिन जोर पड़ा आनी सिलो तार माँ के आको हाथ पाली जन्म से मैं क्लिप तो राखी थोड़ी मैं अपना लोग देखा और मैं आज अपना रेसिपी शेयर करूँ बहुत सिंपल है पापड़ रेसिपी है अपना शेयर करें चुटकी आज मोर आज एजनी चुटकी मैं तक इनक लगो कमें मूल कैसे इनदे मेकुरी पुहिले बेहतर कि मेकुरी एट कारण पुहिशो कारण आम घर निगनी बहुत प्रब्लेम है जीतु दुकान तलते थके निगन बहुत बस्तु अनिष्ट करेटे मेकुरी राखी मेकुरी राखी बोले निगनी नाथा भी क्योंकार रखी बोलो इतना ब्लग तो स्टार्ट करूँ कि तार आगते मैं अपना देखा लो कुकुर जन्म दिया क्लिप तो आकसन इतना चाय लग अपना देखिले क्लिप तो और देखिसे ना चुटकिया मोर हेडफोनडाल चाहे एडल तर एने खेली थके हेडफोन क्या बस्तु पाले इतना बड़ बेसि देरी नक आम इतना रेसिपिटर मजले जा नोटे मैं पाघर आहिलो आरो पाघर आहि इतिया काट करिब लागिब आमाक ए रेसिपिटो जदि आमि बनाबोनै एतु साहा लगत खुवा होय आरो तार कारणे मैं दुटामान जलकिया एनरे लैछो आरो प्याज दुटा एनरे बाकलि गुसाइ लैछो काठे करा नै मिहिमिके काटि ल आरो लागिब पापड़ पापड़ लब लागिब आरो लब लागिब डिम मैं डिम एनरे किनि ललो साइडामान आरो डिम साइडा ना लागे केटा लागिब मैं आपनलोग देखा देखि मिटिया केटा काटि ल प्रथमे एतिया मैं इया तेल अलप दि दिसु पेन एखन लै पेलाय आमी प्याज किनी रंगा कोई दिब नालागिब एतिया तेल तो गरम हो दिम आरो मैं प्याज आरो जलके किनी एया काटि ललो देखा पाइछे होरु होरुके एनेरे काटि लसु आरो इतिया तेल खिनि गरम होइ लोक एतिया तेल खिनि गरम हो मैं इयाद अलग प्याज अलग दि साइ लसिलु इतिया प्याज खिनि आमी इया दि दिम इतना मैं इं लड़ा दीसूँ एने कि आम पिंज रंगा हम दु ना तक दिम मैं एचुकुटमान हालधि देखा पासे और इतना दूसरे एचुकुटमान निमख निमखो बड़ा ना दिया हालधि बड़ा ना दिया पिंजी अकमान एने हम दिन अक भिजिब मानने पिंजी एतिया मैं इतना डिम दुटा भांगी दिसु आपनालोके देखा पाइछे एया इतिया हो गल इतिया आमी एखनि ठंडा हबल दिम आरो आंटा काम आमी करि ल आहक इतिया आमी यात लसु अलप आटा गुड़ी आपनालोके मैदा बा बेलेक गुड़ी लब पारे चाउल गुड़ी ललेइ होइसे आरो इयात आमी अकमान पानी दिम एनरे पेस्ट एटा बनाइ ल पनिया बेसि डाठ
এতিয়া আমি পাপড় লৈ লৈছোঁ, মই তিনিখন পাপড় লৈছোঁ আৰু এনেদৰে পানীত জুবিয়াই দিম। তিনিখন এনেদৰে জুবিয়াই জুবিয়াই দিম আৰু অকণমান কোমল হ'ব দিব পাপৰকেইখন। উভতাৰ ওপৰত কৰি থাকিব, এনেদৰে পিঠি পিঠি নিচিনা কৰি থাকিব পাপৰকেইখন। পাপৰকেইখন যেতিয়া পানীত দিব দেখা পাব যে অলপ কোমল হ'বলৈ ধৰিছে পাপৰকেইখন। এয়া এতিয়া হৈ গ'ল তিনিখন কোমল টাইপ হৈ গ'ল। এইখন আমি উঠাই থ'ম এতিয়া আৰু তিনিখনমান লৈ লওঁ। এই পেষ্টটো এতিয়া ঠাণ্ডা হৈ গ'ল, পূৰাই ঠাণ্ডা হৈ গ'ল। তাৰপাছত আমি পাপৰখন লৈ ল'ম, তিৱা পাপৰখন। বহুত কোমল হৈ থাকে, সাৱধানে কৰিব নহ'লে ফাটি যোৱা চান্স থাকে। তাৰপাছত মই ইয়াত দি দিম অলপ অলপকৈ যিখিনি আমি ভাজিছিলোঁ। এয়া এতিয়া হৈ গ'ল আৰু এতিয়া আমি এনেদৰে মেতিয়াই দিম। মেতিয়াই দিয়াৰ লগে লগে যেতিয়া আমি এনেদৰে ভাজ কৰি দিম তেতিয়া এইটো যিটো পেষ্ট বনাইছিলোঁ সেইটো আমি ইয়াত লাহে লাহে এনেদৰে লগাই লগাই দিম। আকৌ এইটোকে অকণমান পৰি গৈছে, আকৌ এইফালে কৰি দিছোঁ। পেষ্টটো এনেদৰে লগাই দিম। বৰ বেছি জোৰেৰে নকৰিব, এইটো হৈ গ'ল। আৰু আমি এতিয়া এখন এখনকৈ এনেদৰে কৰি লওঁ। আপোনালোকক দেখালোঁ কেনেকৈ কৰে এই প্ৰচেছটো। আৰু ফাইনেলি এয়া বনিলে, অকণমান এইখিনি পৰি আছিলে দেই, এইটো পৰি আছিলে আৰু অকণমান ফাট মেলি গৈছে। যিহেতু ময়ো প্ৰথম বনাইছোঁ তথাপিতো ইমান বেয়া নহ'ব যেন পাইছোঁ। খাবলৈতো টেষ্টিয়ে হ'ব কাৰণ মই লোকৰ ঘৰত এইটো বস্তু খাইছোঁ। তো বৰ বেছি দেৰি নকৰি আহক এতিয়া বনাই লওঁ। এইটো বৰ বেছি গৰম হ'লে কাৰণে অকণমান তেলটো হ'বই ন। এয়া বহুত কোমল হয়, খাই আপোনালোকে ভাল পাব। তো আমিও খাই লওঁ। হে এভৰিৱান, এতিয়া বাজিছে কেইটা আপোনালোকে গম পাইছেনে? এতিয়া বাজিছে 5টা আৰু মই ৰেচিপিটো ষ্টাৰ্ট কৰিছিলোঁ। 3টামান বাজিব লৈছিলে, তাৰপাছত কি হ'ল ইমান বেছি বৰষুণ দিলে মই ৰেচিপিও তাতেই থ'ব লগা হ'ল আৰু মই গোটেই একদম খিৰিকী চিৰিকী সকলোখিনি বন্ধ কৰিব লগা হ'ল। পূৰা বতাহ বৰষুণ আহিছিলে আমাৰ ফালে আৰু বতৰটো বহুত বেয়া হৈ আহিছিলে আৰু আজি বতৰটো চাগে মই বেয়াহে চইচ কৰিলোঁ চাগে, কাৰণ ৰেচিপিটো এনেকৈ আধাতে এৰিব লগা হ'ল পটাপট পটাপট মানে। তাৰপিছত লাইনটো গুচি গ'ল, লাইটটো গুচি যোৱাৰ পাছত মই আকৌ লাইটটো অহালৈকে ৰখিব লগা হৈছে কাৰণ আপোনালোকক দেখাব লাগিবতো। বা পূৰা আন্ধাৰ হৈ গ'ল, মই আপোনালোকক দেখাম কেনেকৈ, সেনেকৈয়ে দেখাই দিছিলোঁ। বৰ বেছিকৈ দেখাব নোৱাৰিলোঁ, বেয়া নাপাব সেইটো কাৰণে। আৰু মই আজি ভিডিঅ'টো দিয়াৰ মূল কাৰণটো আছিলে যিহেতু মুনুৰ আজি বেবীকেইটা হ'ল, সেইটো কাৰণে বৰ বেছি ভাল লাগিছে। বহুত ভাল হয় তাই, সঁচাকৈ মোৰ কাৰণে বহুত বেছি ভাল হয় তাই। আৰু দেখিলে ন কিমান ইমানটো হয়, মোবাইলটো অলপ ডাঙৰহে দেখাইছে, বহুত সৰু সৰু হয়, চকু মেলিবগৈ পৰা নাই তাহাঁতি। আৰু মই এই ভিডিঅ'টো দিয়াৰ আজি মূল কাৰণ সেইটোৱে আছিলে, কিন্তু লগতে মই ৰেচিপিটোও এড কৰিলোঁ যিহেতু মই বনাম বনাম বুলি ভাবিয়ে আছিলোঁ। আৰু তাৰ লগতে মই কিন্তু ভিডিঅ'টো দিম বুলি ভাবিছিলোঁ মাতৃত্ব মানে মাৰ ক্ষেত্ৰত এটা ভিডিঅ' বনাম বুলি ভাবিছিলোঁ। এটা কিছুমান কথা তাত এড কৰিম বুলি ভাবিছিলোঁ, কিছুমান কথা মই ক'ম বুলি ভাবিছিলোঁ মাৰ লগত জড়িত। কিন্তু মই ইমানকৈ নাভাবিলোঁ কোৱা কথাটো, অকল অলপহে ভাবিছিলোঁ এনেই। এদিন বেলেগ এটা ভিডিঅ'ত মই এড কৰিম বাৰু সেইটো মাতৃত্বৰ বিষয়ে অলপ ভালদৰে মই আপোনালোকক জনাম। কিছুমান কথা ক'বলৈ আছে আপোনালোকক, সেইখিনি জনাম বাৰু পিছতকৈ, পিছে পৰে মই আপোনালোকৰ ভিডিঅ'ত দেখাম। ঠিক আছে, আজিৰ ভিডিঅ'টো কেনে পালে জনাবচোন। আৰু আপুনি যদি মোৰ চেনেলৰ নতুন সদস্য হয়, যদি মোৰ এই ভিডিঅ'টি
নতুনকে চাইছে দেন প্লিজ প্লিজ সাবস্ক্রাইব কৰি দিব কিন্তু সাবস্ক্রাইব কৰিলে নহব কাখতে থকা বেল আইকনটো ক্লিক কৰি দিব ঠিক আছে আজিলৈ বাই বাই।